হেল্ল' গাইজ মোৰ এই ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি ইয়াত মই এটা নতুনকৈ অনলাইন কৰিবলৈ আহিছোঁ এই অনলাইনটোত আপোনালোকে যদি টয়লেট দু পোৱা নাই ইয়াত এপ্লাই কৰিব পাৰে টয়লেট বন্ধৰ বাবদ চৰকাৰে বেংক একাউণ্টত পইচাটো সোমাই দিব যদি আপোনাৰ অনলাইনটো সঠিককৈ হয় আপোনাৰ অনলাইনটো সঠিককৈ হ'বৰ বাবে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক কিয়নো কোনোবাটো ষ্টেপ যদিও আপোনাৰ মিষ্টেক হয় তেতিয়া আপুনি পইচাটো লাভ নকৰিব পাৰে ইয়াৰ বাবে মাত্ৰ আপুনি ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনে এটা লাইক কৰি দিব ত' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ এই লিংকটোত অ'পেন হোৱাৰ পিছত আপোনালোকে এনেকুৱা এটা পেজ দেখা পাব এই লিংকটো মোৰ ডিছক্ৰিপশ্যন বক্সত আছে এতিয়া এই ফৰ্মখন ফিল আপ কৰিব লাগিব ইয়াৰ ফৰ্মখনতে প্ৰথমতে আছে আপোনাৰ নামটো লিখিব লাগিব আৰু দ্বিতীয়তে আপোনাৰ মোবাইল নাম্বাৰটো দিব লাগিব আৰু যদি আপোনাৰ ইমেইল আইডি আছে ইমেইল আইডিটো দিব আৰু নেক্সট আপুনি আপোনাৰ এড্ৰেছটো দিব আপুনি য'ত বাস কৰে তাৰপিছত আপোনাৰ নেক্সট আপুনি কোন ষ্টেটত বাস কৰে মই আছাম চিলেক্ট কৰিছোঁ আপুনিও আছামেই হ'ব চাগে নেক্সট আপুনি পান কাৰ্ড হওক ভোটাৰ কাৰ্ড হওক এনেকৈ এটা চিলেক্ট কৰিব মই পান কাৰ্ড দিছোঁ আৰু নেক্সট আপুনি যিটো আইডেণ্টিটি কাৰ্ড আপুনি চিলেক্ট কৰিব সেই কাৰ্ডখনৰ নাম্বাৰটো আপুনি তলত দিব আৰু নেক্সট এটা কেপচা ক'ড আছে কেপচা ক'ডটো আপুনি ফিল আপ কৰি ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব ইয়াৰ পিছত এনেকুৱা এটা পেজ অ'পেন হ'ব ইয়াত লিখা থাকিব যে ইউ আৰ ৰেজিষ্ট্ৰেশ্যন হেভ বিন চাকচেছফুলি ডান ইউ আৰ লগ ইন আইডি ইজ আপোনাৰ লগ ইন আইডিটো থাকিব এই লগ ইন আই ডিটো আপুনি কপি কৰি ল'ব নহ'লে স্ক্ৰীণশ্বট মাৰি ল'ব ইয়াৰ নেক্সট ষ্টেপটো প্ৰয়োজন হ'ব ক্লিক কৰাৰ পিছত দেখিবলৈ পাব এনেকুৱা এটা পেজ অপেন হ'ব ইয়াত এইফালে অফিচিয়েল লগ ইন আৰু আনটো ফালে এপ্লিকেণ্ট লগ ইন আছে এতিয়া আপুনি এপ্লিকেণ্ট লগ ইনত কৰিব লাগিব নেক্সট ইয়াত আপুনি লগ ইন আইডিটো দিব লাগিব এইমাত্ৰ যিটো আইডি আপোনালোকে কপি কৰি ৰাখিছিলে বা স্ক্ৰীণশ্বট মাৰি ৰাখিছিলে নেক্সট আপুনি পাছৱৰ্ডটো দিব লাগিব পাছৱৰ্ডটো আপুনি জেনেৰেট কৰিব লাগিব জেনেৰেট কেনেকৈ কৰে মই দেখুৱাই দি আছোঁ তলৰফালে লিখা আছে এপ্লিকেণ্ট গে'ট ওৱান টাইম পাছৱৰ্ড ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত অলপ সময় ল'ডিং হোৱাৰ পিছত এনেকুৱা এটা পে'জ অ'পেন হ'ব ইয়াত প্ৰথমে লগ ইন আইডি নেক্সট ইমেইল আইডি আৰু নেক্সট কেপচাকডটো বহুৱাই চেণ্ড ওৱান টাইম পাছৱৰ্ডত ক্লিক কৰি দিব ইয়াৰ পাছত আপোনাৰ ইমেইল আইডিত এটা পাছৱৰ্ড যাব সেই পাছৱৰ্ডটো আপোনালোকে ছেভ কৰি ল'ব বা কপি কৰি ল'ব আকৌ এই পেজটোলৈ আহি আপোনালোকে আপোনাৰ লগ ইন আইডিটো ফিল আপ কৰিব নেক্সট আপোনাৰ ইমেইলত যোৱা পাছৱৰ্ডটো ফিল আপ কৰিব আৰু নেক্সট এই কেপচা ক'ডটো আপুনি ফিল আপ কৰি দিব ইয়াৰ পিছত লগ ইনত ক্লিক কৰি দিব ইয়াৰ পিছত এনেকুৱা এটা পেজ দেখিবলৈ পাব ইয়াত ওপৰৰ চাৰিটা ফিল আপ হৈ আছে এইবাৰ তলৰ কেইটা ফিল আপ কৰিব লাগিব ইয়াত প্ৰথমতে আছে নেম অফ এপ্লিকেণ্ট আপোনাৰ নামটো দিব যোৱাৰ অনলাইন কৰে আৰু তলত আছে ফাদাৰছ হাজবেণ্ড নেম আপোনাৰ ফাদাৰছ বা হাজবেণ্ড নেম দিব নেক্সট আপুনি ৰেচিডেণ্টিয়েল এড্ৰেছটো দিব আপুনি যোৱাত বাস কৰে সম্পূৰ্ণ এড্ৰেছটো দিব নেক্সট আছে আধাৰ কাৰ্ড লিংক আধা আধাৰ লিংক ইয়াত এইটো ফিল আপ হৈয়ে আছে তাৰপিছত নেক্সট আছে আধাৰ ইমপ্লয়মেণ্ট শ্লিপ ইয়াৰ এইটো নেদিলেও হ'ব দুজি ডি এ দিব পাৰে আৰু নেক্সট ন নম্বৰত আছে যে আপুনি পইচাটো বেংক একাউণ্টত সোমাব বিচাৰে নে আত্মসতৰ দ্বাৰা পাব বিচাৰে যদি আপুনি বেংক একাউণ্টৰ দ্বাৰা পাব বিচাৰে তেনেহ'লে এছ দিব ইয়াৰ পিছতে ন নম্বৰৰ এ বুলি আহিব ইয়াত বেংক একাউণ্ট ডিটেইলছখিনি সম্পূৰ্ণকৈ দিব লাগিব আই এফ এছ চি ক'ডটো দিব লাগিব আপোনাৰ যোনটো বেংক একাউণ্ট আছে তাৰপিছত বেংক চিটি আপোনাৰ বেংকটো কোন চিটিত আছে সেই চিটিখনৰ নাম দিব লাগিব বেংক ডিটেইলছখিনি দিয়া হোৱাৰ পিছত কাষতে থকা চাৰ্জ অপশ্যনটোত ক্লিক কৰি দিব লাগিব তেতিয়া আপোনাৰ বেংক এড্ৰেছটো সম্পূৰ্ণকৈ আহি যাব ইয়াৰ পাছত নেক্সট আপুনি আপোনাৰ বেংকৰ পাছবুকটোৰ ফাৰ্ষ্ট কপিটো দিব লাগিব আৰু এই পা পাছবুকৰ ফাৰ্ষ্ট কপিটো এশ কে বিৰ ভিতৰত হ'ব লাগিব আৰু ইয়াৰ তলত নেক্সট আছে ফটোগ্ৰাফ অফ এপ্লিকেণ্ট আপুনি আপোনাৰ ফটো কপি দিব লাগিব পাছপ'ৰ্ট চাইজৰ এইখন ফটো পঞ্চাছ কে বিৰ ভিতৰত হ'ব লাগিব ইয়াৰ পাছত আকৌ ওপৰৰ ফালে জেণ্ডাৰ চিলেক্ট কৰিব আপোনাৰ মোবাইল নাম্বাৰটো দিব আৰু আপোনাৰ টইলেটটো আধৰুৱাকৈ বনোৱা হৈছে নে সম্পূৰ্ণকৈয়ে বনোৱা নাই সেইটো চিলেক্ট কৰিব তাৰপিছত আঠ নম্বৰত নেক্সট ইয়াত ডু ইউ হেভ আধাৰ নং দুযোৰ আপোনাৰ আধাৰ নম্বৰ আছে এইচ লিখিব দুযোৰ নাই ন' লিখিব যি এইচ তেনেহ'লে আপুনি আধাৰ নম্বৰটো ফিল আপ কৰিব লাগিব এইচ লিখিলে তলফালে আধাৰ নম্বৰ ফিল আপ কৰা অপশ্যনটো আহি যাব আপুনি তাত আধাৰ নম্বৰটো ফিল আপ কৰি দিব তলত আপুনি একাউণ্ট নম্বৰটো কনফাৰ্ম কৰিব সকলোখিনি চাই চিঠি ফিল আপ কৰাৰ পিছত তলত এপ্লাইত ক্লিক কৰিব সকলোখিনি ফিল আপ হোৱাৰ পিছত এপ্লাইত ক্লিক কৰাৰ পিছত এনেকুৱা এটা পেজ অ'পেন হ'ব আপোনাৰ অনলাইনটো ছাকচেছ হৈছে ইয়াত এতিয়া ওপৰৰ পিনে প্ৰিণ্ট বুলি আছে সেই প্ৰিণ্টটোত ক্লিক কৰি আপুনি এই পেজটো পি ডি এফ বনাই ল'ব পাৰে ভিডিঅ'টো ভাল লাগিল তেনেদৰে এটা লাইক আৰু এনেকুৱা ভিডিঅ' পাবৰ বাবে ছাবস্ক্ৰাইব কৰি থৈ যাব